নিউজিলেণ্ডে কিছু চমকপ্ৰদ প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে বিশেষকৈ বিশ্বকাপ ক্ৰিকেটৰ সময়ত 2015 চনৰ পৰাই বিশ্বকাপত দমনীয় প্ৰদৰ্শন অব্যাহত ৰাখিছে নিউজিলেণ্ডে এই মুহূৰ্তত আমি জনাবলৈ বিচাৰিছোঁ আপোনালোকক নিউজিলেণ্ডে 2015 চনৰ পৰা কি কৰি দেখুৱাইছে 2015 চনত বিশ্বকাপ ক্ৰিকেটত ৰানাৰ্ছ আপ আছিলে নিউজিলেণ্ড দলটো তাৰ পাছত 2016 টি-20 বিশ্বকাপৰ ছেমি ফাইনেলিষ্ট এই কিৱি দল তাৰ পাছত 2019 এদিনীয়া বিশ্বকাপৰো ৰানাৰ্ছ আপ হ'ল নিউজিলেণ্ড ইয়াৰ পাছত 2021 ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ বিজয়ী দল আছিলে নিউজিলেণ্ড ভাৰতক পৰাস্ত কৰি তেওঁলোকে চেম্পিয়ন হৈছিল আৰু একেটা বৰ্ষতে 2021 টি-20 বিশ্বকাপৰো ৰানাৰ্ছ আপ হৈছিল এই কিৱি দল আৰু এতিয়া 2022 টি-20 বিশ্বকাপৰ প্ৰথমটো ছেমি ফাইনেলিষ্ট দল হিচাপে পৰিগণিত হৈছে নিউজিলেণ্ড অৰ্থাৎ 2015ৰ পৰা নিউজিলেণ্ডৰ বিশ্বকাপ ইভেণ্টত প্ৰদৰ্শন ঈৰ্ষণীয় গতিকে এইবাৰো নিউজিলেণ্ডে এই ধাৰা অব্যাহত ৰখাৰ চেষ্টা কৰিব আৰু আকৌ এবাৰ তেওঁলোকে ফাইনেল খেলাৰ চেষ্টা কৰিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত